শুনি ইমান স্বার্থপূর্ণ হইতে পাহর যাব রাজ অন্দর ভবন তিল তিল কই মৃত্যু নিরান্নবইত পাত্রে আর পিতৃ দেবতার করুণ বিননী পাহরিব খুঁজলেও পাহরিবলাই নিদিয়ে হকুনে ভাবতে আর হই হে আজিও এই হকুনের পদার ধনে অতি সমকিত মামা মামা কি করিস না তুমি এই স্থানে মন যে মোর মহা উজ্জ্বল ময় চিন্তা করিছো অন্য এক কথা মামা ত্যাগিব বিচাৰিছো হস্তিনাপুৰ এই বিধাতা আরে কিনার দে বিমনা সলিদা সঙ্গত আরে কিনার দে বিমনা সলিদা সঙ্গত এহিমতে পাইলা রণক্ষেত্ৰ মাজে আৰে ৰাম বিভূনা পৰে সমস্ত সমাজে আৰে ৰাম বিভূনা পৰে সমস্ত সমাজে কি বিহত্তরা চতুর্দিকে দেখো গুরু হেলাকন্দ কৃষ্ণ দুর্য কর্ণ কিপ দুর্যোধন দুঃখখন সকলে ভিখন মূর্তি ধরি রই আছে আমার ফলে চাই দেখে দেখে আজ মোর কমতিছে হরের বলা বলা হরজিবুর আজ ভাগিলে হোক উত্তরের বিরক্ত হতে তথাপি প্রাণ রক্ষা করি বলা বলা উঠে যাও আমি আপন প্রকারে কি কেনে তোমাৰ নাৰীগণৰ আগত বিৰত্ব প্ৰকাশী এতিয়া ভয়াতুৰলৈ আচৰণ নকৰিবা তোমাৰ একেবাৰে ভক্তিহীন বিহত্তৰ মই নোৱাৰো কোনো বাহিনী লাগে অস্ত্ৰ ধৰিব মোক ক্ষমা কৰা বিহংগলা মোক ক্ষমা কৰা অস্ত্ৰ প্ৰহাৰ কৰা তোমাৰ অস্ত্ৰ প্ৰহাৰ কৰা অস্ত্ৰ ধাৰণ কৰি তুমি শত্ৰুৰ পক্ষই শক্তি ক্ষয় কৰিবই লাগিব নাই নাই মই নোৱাৰো বিহংগলা জয় দেখি শত্ৰু বাহিনীৰ ভীষণ পটকে তলাতে কমপে মোৰ প্ৰাণ মই আহিলো বিহংগলা মই আহিলো বিহংগলা মই আহিলো আকাশৰ পৰা চাই দেৱতাসকলে স্তম্ভিত যেন চন্দ্ৰ সূৰ্য বায়ু বৰুণ ধ্বংসৰ পৱনে ঘন ঘূৰি ফেলাবলি চক্ষু মেলি চাৰিখন বুজিলো এয়া বৃহন্নলাৰ ক্ষণ এয়া বৃহন্নলাৰ পণ এয়া এক মহাধ্বংসৰ আয়োজন ধৰ্মীষৰ ৰূপ আজি সন্তে বন্ধিৰ এই পণ অচিৰতে হব বৃহন্ন অৰ্জন আপনি অর্জুন কিন্তু কিভাবে মানিব অর্জুন বলি আপনার যদি এই সত্য হয় তেন্তে প্রকাশ করক দক্ষিণা বাপুনা শুনা তেন্তে বিৰাট মোৰ দক্ষিণা জয় কৰি ৰাজাগণ চিনিলো বহুধন সেইবাবে নাম মোৰ ধনঞ্জয় চাৰি শ্বেত অশ্বই শোভা কৰে ৰথ মোৰ সেইবাবে নাম মোৰ শ্বেতবাহু শুক্ল কৰ্ম মই দেখি মোৰ বহুগুণ দেৱ ঋষিগণে নাম
থৈলন্তৰ চোখ দেৱকুল নাগ দক্ষ ৰক্ষ কাকো নাকি ভয় সেইবাবে নাম মোৰ বলয় বিজয় পূৰ্ব ফাল্গুনী ৰিখে ফাল্গুন মাহৰ হিমবন্ত পৰ্বতত যত পূৰ্ণিমাত দেৱ বীৰ্য কলিবৰ নাকি ক্ষতি কোনো সেইবাবে নাম মোৰ বলয় ফাল্গুন দিব্যই আমাকে কীৰ্তি প্ৰদানিলে সেইবাবে অন্যকে নাম আমার কীৰ্তি দুয়োহাতে আমি পৰিশ্ৰম শিকি আছি সেইবাবে নাম মোৰ বলয় সভ্য হাসি নিন্দিত কৰ্ম মই নকৰো কিছু সেইবাবে নাম মোৰ বলয় বিভৎস